আনসারুল্লাহ বাংলা টিমৰ কুখ্যাত পৰিকল্পনা ভাৰতক ইছলামিক দেশ কৰাৰ ষড়যন্ত্ৰ ফাদি গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা আনসারুল্লাহ বাংলা টিমৰ দুই বাংলাদেশীৰ জেৰাত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য ভাৰতক ইছলামিক ৰাষ্ট্ৰ হিচাপে গঢ়াৰ পৰিকল্পনাৰে ভাৰতত পিটপিটাই ফুৰিছিল পাহাৰ মিয়া আৰু ৰাছেল মিয়া আজি যদি গুজৰাট কাইলৈ গুৱাহাটী পৰহিলৈ আগৰতলা হৈ বাংলাদেশলৈ সৰকি গৈছিল পাহাৰ আৰু ৰাছেল পাছে এবিটিৰ কেইবাটাও মডিউল উৎখাত হোৱাৰ পাছতে অসমেৰে গুজৰাট পাইছিলগৈ দুই সন্ত্ৰাসবাদী গুজৰাটত মাছ আৰু কাপোৰৰ ব্যৱসায় কৰাৰ চলেৰে আশ্ৰয় দিছিল এ পিটিৰ লগতে অল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্ট চমুকৈ এ কিউ আই এছৰ নেতাক আনকি এ বি টি আৰু এ কিউ আই এছৰ নেতাক আধাৰ কাৰ্ড প্ৰস্তুত কৰি দিছিল পাহাৰ মিয়া আৰু ৰাছেল মিয়াই অসমৰ পৰিস্থিতি অনুকূল হোৱাৰ সুযোগ লৈ গুজৰাটৰ পৰা দিল্লী হৈ গুৱাহাটীৰ মাজেৰে বাংলাদেশলৈ যোৱাৰ চেষ্টা চলাইছিল দুই সন্ত্ৰাসবাদীয়ে পাছে এইবাৰ গোপন সূত্ৰে খবৰ পোৱা অসম আৰক্ষীৰ জালত পৰিল আনসারুল্লাহ বাংলা টিমৰ দুই কুখ্যাত নেতা আদালতত হাজিৰ কৰি ইতিমধ্যে আৰক্ষীয়ে জিম্মাত লৈছে এ বি টিৰ দুই বাংলাদেশী নেতাক ঢাকাৰ ৰাছেল মিয়া আৰু ব্ৰাহ্মণবাৰী জিলাৰ পাহাৰ মিয়াক জেৰা চলোৱাৰ লগতে অসম আৰক্ষীয়ে মেলি লৈছে এ বি টি মডিউলৰ সকলো ফাইল দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আনসারুল্লাহ বাংলা টিমৰ কুখ্যাত পৰিকল্পনা ভাৰতক ইছলামিক দেশ কৰাৰ ষড়যন্ত্ৰ ফাদি গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা আনসারুল্লাহ বাংলা টিমৰ দুই বাংলাদেশীৰ জেৰাত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য ভাৰতক ইছলামিক ৰাষ্ট্ৰ হিচাপে গঢ়াৰ পৰিকল্পনাৰে ভাৰতত পিটপিটাই ফুৰিছিল পাহাৰ মিয়া আৰু ৰাছেল মিয়া আজি যদি গুজৰাট কাইলৈ গুৱাহাটী পৰহিলৈ আগৰতলা হৈ বাংলাদেশলৈ সৰকি গৈছিল পাহাৰ আৰু ৰাছেল পাছে এ পিটিৰ কেইবাটাও মডিউল উৎখাত হোৱাৰ পাছতে অসমেৰে গুজৰাট পাইছিলগৈ দুই সন্ত্ৰাসবাদী গুজৰাটত মাছ আৰু কাপোৰৰ ব্যৱসায় কৰাৰ চলেৰে আশ্ৰয় দিছিল এ পিটিৰ লগতে অল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্ট চমুকৈ এ কিউ আই এছৰ নেতাক আনকি এ বি টি আৰু এ কিউ আই এছৰ নেতাক আধাৰ কাৰ্ড প্ৰস্তুত কৰি দিছিল পাহাৰ মিয়া আৰু ৰাছেল মিয়াই অসমৰ পৰিস্থিতি অনুকূল হোৱাৰ সুযোগ লৈ গুজৰাটৰ পৰা দিল্লী হৈ গুৱাহাটীৰ মাজেৰে বাংলাদেশলৈ যোৱাৰ চেষ্টা চলাইছিল দুই সন্ত্ৰাসবাদীয়ে পাছে এইবাৰ গোপন সূত্ৰে খবৰ পোৱা অসম আৰক্ষীৰ জালত পৰিল আনসারুল্লাহ বাংলা টিমৰ দুই কুখ্যাত নেতা আদালতত হাজিৰ কৰি ইতিমধ্যে আৰক্ষীয়ে জিম্মাত লৈছে এ বি টিৰ দুই বাংলাদেশী নেতাক ঢাকাৰ ৰাছেল মিয়া আৰু ব্ৰাহ্মণবাৰী জিলাৰ পাহাৰ মিয়াক জেৰা চলোৱাৰ লগতে অসম আৰক্ষীয়ে মেলি লৈছে এ বি টি মডিউলৰ সকলো ফাইল দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট